नमस्कार बंधु बान्धवी आपनालोक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी आज 3 मे डांगर सोमवार एई राखिये पाबो डांगर खुखबर तारे दुटामान कथा लई आपनालोकर ऊरत उपस्थित हुईछो। बंधु बान्धवी এই রাশি লোক সকলে যি কামক লৈ চিন্তিত হৈ আছিল তেওঁলোকৰ আজিৰ এই সোমবাৰ দিনটিৰ পৰা সেই কামক লৈ থকা চিন্তা দূৰ হৈ উঠিব। লগতে এই সময়ছোৱাত পিতৃ মাতৃৰ অধিক সহযোগ মিলিব। এই সময়ত আপুনি নতুন কাৰ্য আৰম্ভণি কৰিব পাৰিব। লগতে এই সময়ছোৱাত সফলতা দিশে আগবাঢ়িব পাৰিব। এই সময়ত জীৱন সংগীৰ পৰাও পূৰ্ণ সংযোগ পাব। জীৱনৰ পৰা সকলো চিন্তাই দূৰ হৈ উঠিব। চন্দ্ৰমাৰ শুভ প্ৰভাৱৰ দ্বাৰা আপুনি এই সময়ত চিন্তাৰ পৰা মুক্ত হ'ব। মন আনন্দৰে ভৰি থাকিব। যিসকল লোক ব্যৱসায়ৰ লগত জড়িত তেওঁলোকৰ এই সময়ত বিশেষ লাভ মিলিব। এই সময়ত আপোনাৰ ধন লাভৰো যোগ ৰৈছে। এই ৰাশিৰ বাবে আহিবলগা সময় বহুতো শুভ উত্তম হিচাপে ৰব। এই সময়ছোৱাত আপোনাৰ বহুতো ডাঙৰ লাভ হোৱাৰ যোগ আছে। যিকোনো কামতেই সফলতা লাভ কৰিব পাৰিব। দাম্পত্য জীৱন সুখৰ হ'ব। এওঁলোকে এই সময়ত উন্নতিৰ দিশে আগুৱাই যাব পাৰিব। যি কাম আৰম্ভ কৰিম বুলি ভাবি আছে তেন্তে এই দিনটিত কৰিব পাৰে, কাৰণ এই সময়ত আপোনাৰ বাবে অত্যন্ত শুভ। এই সময়ত এই ৰাশি লোকে বহুতো শুভ ফল লাভ কৰিব পাৰিব। এওঁলোকৰ ওপৰত মহাদেৱৰ আশীৰ্বাদ থাকিব। ধন সম্পদ লাভ হ'ব। সকলো কামতে লাভৱান কৰিব পাৰিব। ভাগ্যৰ পুণ্য সংযোগ মিলিব। এই ৰাশি লোকসকলে এই সময়ত যি আশা কৰে সকলো আশাই পূৰ্ণ হ'ব। আহিবলগা সময় এওঁলোকৰ বাবে লৈ আহিব সুখৰ বতৰা। এই সময়ত এই ৰাশিৰ ওপৰত ভগৱান শিৱৰ আশীৰ্বাদ থকাৰ উপৰিও ভগৱান বিষ্ণুও মা লক্ষ্মীৰো বিশেষভাৱে কৃপা দৃষ্টি পৰিব। সমাজত মান সন্মান বাঢ়িব। ধন টকাৰ বৃদ্ধি হ'ব। লগতে উচ্চ অধিকাৰী সংযোগ মিলিব। কাৰ্যৰ ক্ষেত্ৰত পাব অধিক সফলতা। আৰ্থিক স্থিতি আগতকৈ মজবুত হ'ব। এই ভাগ্যশালী ৰাশিকেইটা হৈছে মেষ ৰাশি, বিষ ৰাশি, মিথুন ৰাশি, কন্যা ৰাশি, তুলা ৰাশি, ধনু ৰাশি, মকৰ ৰাশি আৰু কুম্ভ ৰাশি।